চাওক বান ইতিমধ্যে গৈছে ব্ৰহ্মপুত্ৰৰ যি পলয়ংকৰী বান সেই বানৰ যি প্ৰকোপ সেই প্ৰকোপ প্ৰায় ক্ৰমাৎ নাইকিয়া হৈছে কিন্তু বানে সৃষ্টি কৰি থৈ যোৱা যি আচলতে ধ্বংসলীলা সেই ধ্বংসলীলাৰ লগতে স্থানীয় যিসকল বানাক্ৰান্ত লোক সেই লোকসকলৰ যি হতাশাৰ হাঁহুমুনীয়া সেয়া দেখিলে সকলোৰে বুকু ভাগি যাব মই এটা অতি দুৰ্ভাগ্যজনক দৃশ্য দেখুৱাম যিটো দৃশ্য দেখুৱে আপুনিও আচলতে এইবাৰ যি আচলতে পলয়ং কৰি ব্ৰহ্মপুত্ৰৰ বানৰ যি তাণ্ডৱলীলা সেই তাণ্ডৱলীলা অনুভৱ কৰিব পাৰিব যে যোৰহাট জিলাৰ জাজিমুখৰ তিয়ক ৰাজচক্ৰৰ অধীনৰ জাজিমুখৰ যি পাৰঘাটৰ পৰা হাতীশাল সংযোগী যিটো পথ নতুনকৈ নিৰ্মাণ কৰা হৈছিলে পকী পথ নিৰ্মাণ কৰা হৈছিলে সেই পকী পথটো যি এই দৃশ্য দেখুৱাই দেখিছে টিভি স্ক্ৰীণত আপুনি যিটো দৃশ্য দেখিছে এনেধৰণেই আচলতে পথটো ভাঙি থৈ গ'ল কেৱল মাত্ৰ এটা স্থানত নহয় বিভিন্ন স্থানত এনেধৰণেই আচলতে ধ্বংসলীলা চলালে আৰু বহু আচলতে দিনৰ মোৰত বহু অভাৱ অভিযোগৰ পাছত আবেদন নিবেদনৰ পাছত এই পথটো নিৰ্মাণ কৰা হৈছিল কিন্তু অতি দুৰ্ভাগ্যজনকভাৱে নিশেষ হৈ গ'ল পথটো আৰু কেৱল মাত্ৰ পথ পথটো ভাগি যোৱাই নহয় যে এই প্ৰলয়ংকৰী বানে বহু পৰিয়ালৰ ঘৰ বাৰী সকলো নিশেষ কৰি থৈ গ'ল নিজৰ পশুধনসমূহ ক'ত হেৰাই গ'ল চাপৰিৰ পৰা কেনেধৰণে নাইকিয়া হৈ গ'ল কোবাল সোঁটোৱে উটুৱাই লৈ যোৱাৰ সেই যি ভয়ানক দৃশ্যসমূহ সেই দৃশ্যসমূহে এতিয়া যিসকল ইয়াৰ খাটি খোৱা লোক সেই লোকসকলক এতিয়া ভবাই তুলিছে তেওঁলোকৰ সকলো প্ৰায় নিজৰ বাৰীখন শেষ হৈ গৈছে নিজৰ ঘৰখন শেষ হৈ গৈছে আনকি তেওঁলোকৰ যি কেৱল মই জীৱিকাৰ যি অন্যতম ভৰসা পশুধনসমূহো নাইকিয়া হৈ গ'ল মই অকণমান স্থানীয় এগৰাকী পাইছোঁ অকণমান আগলৈ আহিলে সুবিধা হ'ব পথটো এনেধৰণে কিমান ঠাইত ছিঙিলে ইয়াত আপোনাৰ জাৰ্জিমুখ বুলিলে আপোনাৰ হাতীশালটো জাৰ্জিমুখ মুদৈজান আপোনাৰ বহুত এটা এৰিয়া ধৰি লওক অন্ততঃ চৌব্বিছ পঁচিছখন গাঁও হয় ইয়াত গতিকে এই গোটেই স্থানটো ধৰি লওক প্ৰায় গড় খাইৰ পৰা হাতীশাল পৰ্যন্ত গোটেই চিহ্ন বিচ্ছিন্ন হৈ গ'ল আৰু ইয়াৰ লগতে আপোনালোকে দেখিবই এতিয়া পৰিদৰ্শন কৰিলে ঘৰ দুৱাৰ কিছুমান ৰাস্তা পদূলি গোটেই ধ্বংস পৰিণতি হ'ল গতিকে ইয়াৰ এনেকুৱা ক্ষতি হৈছে ইয়াৰ বিৱৰণ দিব নোৱাৰি আৰু আমাৰ জীয়াই থাকিবলৈ স্থানীয় লোকসকল জীয়াই থাকিবলৈ টান হৈছে যিহেতুকে আমি পশুধনৰ ওপৰত নিৰ্ভৰশীল গতিকেলৈ কৃষিৰ ওপৰত নিৰ্ভৰশীল গতিকে এতিয়া আমাৰ একোৱেই যে নাইকিয়া হৈ গৈছে এনেকুৱা হৈ গৈছে আপোনাৰো গৰু উটি গৈছে গৰু উটি গৈছে আপোনাৰ ঘৰ দুৱাৰ পদূলি খহাই নিছে ঘৰ দুৱাৰ আপোনাৰ খান্দি নিছে এনেকুৱা এটা অৱস্থা হৈছে মোৰে নহয় বিভিন্নজনৰ হৈছে মোতকৈ হয়তো কাৰোবাৰ বেছি ক্ষতি হৈছে ঠিক এনেধৰণৰ হৈছে মানে মই কৈছোঁ নহয় বিৱৰণ দিব নোৱাৰি এনেকুৱা ক্ষতি হৈছে আমি কাক লৈ জীয়াই থাকিম এতিয়া হাহাকাৰ এটা অৱস্থা হৈছে গতিকে কোনোবা বিভাগীয় কৰ্তৃপক্ষই যদি পাৰে আমাক অন্তত এই দুৰ্ভাগ্য পৰিয়ালসমূহক কিবা সকাহ দিব পাৰে পাৰে বুলি পাৰিব বুলি আপোনালোকৰ থ্ৰেদিয়ে অনুৰোধ জনালোঁ কিবা পাৰিলে আমাক সকাহ দিয়ক মই আকৌ অকণমান দৃশ্যটো দেখুৱাই ল'ব বিচাৰিছোঁ মই যি আচলতে ভয়ানক দৃশ্য সেই দৃশ্যটো আকৌ অকণমান দেখুৱাই ল'ব বিচাৰিছোঁ যি যেনেধৰণে চাওক কিমান একে কোবাল সোঁত আছিলে আপুনি এই খহনীয়া বা এই ছিঙি যোৱা অংশসমূহ প্ৰত্যক্ষ কৰিলেই অনুভৱ কৰিব পাৰিব যিহেতু ঊনৈছশ একান্নব্বৈ চনত অসমত এই প্ৰলয়ং কৰি বান্ধ হৈছিল যোৰহাট জিলাতে এই প্ৰলয়ং কৰি বান্ধ হৈছিল আৰু সুদীৰ্ঘ তেত্ৰিছ বছৰৰ পাছত এনেধৰণে হঠাতে কোবাল গতিত বাঢ়ি অহা ব্ৰহ্মপুত্ৰই ধ্বংসলীলা চলালে কাল ৰূপ ধাৰণ কৰিলে আৰু এনেধৰণেই সকলোতে কেৱল বাট পথ ছিঙি নিশেষ কৰি থৈ যোৱাই নহয় প্ৰতিটো পৰিয়ালৰ জীৱিকাৰ যিসমূহ ভৰসা পানী সোমাইছিল হয় আমাৰো সকলো যা গৈছে শেহতীয়াকৈ সৃষ্টি হয় অকস্মাত মানে আমাৰ জাজিমৰবাসী ৰাইজক হতাশ কৰি তুলিছে আৰু বহু কেইবছৰ মূৰত ৰাস্তাটো পকী হৈ উঠিছিল তথাপি এতিয়া বহু বহুখিনি বহুখিনি মানে প্ৰায়খিনি জেগাতেই ৰাস্তাটো প্ৰায় ছিগি গৈছে এনেকৈ আৰু প্ৰায় লাইণ্ডৰ প'ষ্টবিলাক পৰি গৈছে আৰু আমাৰ যিহেতু জাজিমুখ অঞ্চলৰ ৰাইজ কৃষিৰ ওপৰত নিৰ্ভৰশীল আৰু পশুধন পালন কৰি নিৰ্ভৰশীল কৰিবলগীয়া হয় বৃহৎ বান্ধ হোৱাৰ গতিকে চাপৰিত গৰু ম'হো পাৰ কৰাইছিল আৰু বহু মানুহৰ পাইখিনি গৰু ম'হে উটি গ'ল বান উটি গুচি গৈছে আৰু খেতিৰ ওপৰত যিহেতু নিৰ্ভৰশীল মানুহে ৰুইছিলে ৰোৱা মাটি এতিয়া সম্পূৰ্ণৰূপে ধ্বংসই হৈছে আৰু আমি আপোনালোকৰ থ্ৰুৱতে থ্ৰেদিয়ে জনাব বিচাৰিছোঁ চৰকাৰক এটা বিশেষ আহ্বান জনাইছোঁ যাতে আমাৰ জাজিমৌ ভাষী যিসকল ৰাইজ বানত হতাগ্ৰস্ত হৈছিল সেইসকলক কিছু সকাহ দি সহায় কৰি উপকৃত কৰে যেন আপোনাৰ গৰু উটি গৈছে নেকি আপোনাৰো উঠিছে নেকি উঠিছে উঠিছে মোৰো গৰু উঠিছে মোৰো প্ৰায় দহ বাৰটামান গৰু উটি গৈছে এতিয়া আহ আহ ঘৰ ঘৰ তলত ঘৰৰ পানীৰ তলত আছিলে আৰু কি কি বা শেষ হৈছে আৰু আপোনাৰ ঘৰত ধৰক বাম মানে যিকোনো মুৰ্গী হাঁহ এনেকুৱা ছাগলী প্ৰায় লোকচান হৈছে মোৰেই নহয় মোৰ লগতে হ'লো জাজিমুগবাসীৰ বহুতৰে তেনেকুৱাই হৈছে উটি মেলি গৈছে মুৰিছে পশুধন সকলো প্ৰতিটো পৰিয়ালৰ প্ৰতিটো পৰিয়ালৰে প্ৰতিটো পৰিয়ালৰে প্ৰায় মানে এইট্টি পাৰ্চেণ্ট আৰু জাজিমুগবাসী প্ৰায় মানুহৰে ম'হ গৰু হাঁহ কুকুৰা ছাগলী চব মানে ধ্বংসলীলাত মানে পৰিণত হৈছে এয়াই আছিলে মৰ্ম বেদনা মই আকৌ কৈছোঁ যে জাজিমুখৰ এই যি পৰিৱেশ এই হতাশগ্ৰস্ততাৰ যি পৰিৱেশ এতিয়া পৰিয়ালসমূহ আচলতে শিবিৰৰ পৰাই হওক বা তেওঁলোকে যি আচলতে চাঙৰ ওপৰত চাং পাতি আছিল তাৰপিছত তেওঁলোকৰ কেৱল মাত্ৰ নিজৰ জীৱনটোহে ৰক্ষা হ'ল কিন্তু পৰৱৰ্তী সময়ত বান গ'ল কিন্তু বানৰ এই বিভীষিকাৰ পাছত তেওঁলোকে কেনেকৈ জীয়াই থাকিব বা তেওঁলোকে কি খাই জীয়াই থাকিব তাক লৈ কিন্তু এতিয়া সকলো চিন্তিত হৈ পৰিছে